নমস্কাৰ দোস্ত, আজিৰ এটা নতুন ভিডিঅ'লৈ আকৌ এবাৰ আপোনাক স্বাগতম জনাইছোঁ। আজি মই আপোনাৰ লগত আলোচনা কৰিম বিটকয়নৰ ওপৰত। আচলতে বিটকয়নটো কি বস্তু, ইয়াক কেনেদৰে ব্যৱহাৰ কৰা হয়, আপুনি বা মই বিটকয়নটো ব্যৱহাৰ কৰিব পাৰোঁ নেকি, সকলোখিনি কথা আজি আপোনাৰ লগত আলোচনা কৰিম। আহক তেনেহ'লে দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট। বিটকয়নটো হ'লে ক্ৰিপ্ট' কাৰেন্সি, মানে এই বিটকয়নটো আপুনি হাতেৰে চুব পাৰিব নে আপুনি দেখিব পাৰিব। আমাৰ যিবিলাক পইচা আছে, মানে যিবিলাক মুদ্ৰা আছে, সেইবিলাক আপুনি হাতেৰে চুব পাৰিব, ব্যৱহাৰ কৰিব পাৰিব, সকলোখিনি আমি কাম কৰি থাকিব পাৰোঁ। সেই পইচাবিলাক লাৰি এনেকৈ ব্যৱহাৰ কৰিব সকলোতে পাৰোঁ। কিন্তু যদি মানে বিটকয়ন সেই বিটকয়নটো আপুনি হাতেৰে চুব পাৰিব, ইণ্টাৰনেটত এইটো মানে ভাৰ্চুৱেল টাইপত হয়, এইটো কোনো আপুনি দেখা নাপায় বা আপুনি চুব নোৱাৰে, ইণ্টাৰনেটত এইটো বস্তু কাম চলে। আৰু এইটো আৰম্ভ হৈছিল 2009 চনত। ছটাচী নাকা মটো নামৰ মানুহজনে এই বস্তুটো বনাইছিল, কিন্তু সেই ছটাচী নাকা মটো মানুহজন আজিকালি কোনো ভেলু মানে বিচাৰি নাপালোঁ। কোনজন মানুহ কি হ'লে সেইটো মানে নোহোৱা হৈ গ'ল, মানুহটো যেতিয়া বনাইছিল তেতিয়া নোহোৱা হৈ গ'ল। আৰু পইচাৰ এটা আৰু এটা কথা, পইচাৰ যেনেদৰে আমাৰ এটা মানে সেই থাকে, পইচা যেতিয়া ইকনমিক গ্ৰ'থ হয়, ইকনমিক গ্ৰ'থ হ'লে কি হ'ব, পইচাটো বনাই থাকে আমাৰ চৰকাৰে যেতিয়া বনাব। কিন্তু যিটো বিটকয়ন আছে সেইটো এটা লিমিটত বনাই দিছে, মানে 21 মিলিয়ন হে বনাই দিছে। আৰু এই 21 মিলিয়নৰ বস্তুটোৱে আপডাউন হৈ থাকে, মানে আজি বিটকয়নৰ দামটো এনেকুৱা নহয় বা আজি যদি আপুনি 1 টকা আছে কালি আপুনি 1 টকাতে কিনিব পাৰোঁ, তেনেকুৱা কোনো নহয় কথা নহয়। আৰু ডিমাণ্ড এণ্ড ছাপ্লাইৰ ওপৰত হয় মানে এই বস্তুটো, যদি ডিমাণ্ড আৰু ছাপ্লাই বেছি হয় তেতিয়াহ'লে এই বস্তুটোৰ দাম বাঢ়ি যায়, সদায় এইটো আপডাউন হৈ থাকে। যেনেদৰে আমাৰ এই আমাৰ কাৰেঞ্চিৰো হয়, ইণ্ডিয়ান কাৰেঞ্চিৰ বা আপুনি বেলেগ দেশৰ US কাৰেঞ্চি সেইবিলাকৰো আপডাউন হয়, কিন্তু ইমান আপডাউন নহয় আমাৰ যিবিলাক কাৰেঞ্চি আছে। কিন্তু বিটকয়নৰ কাৰেঞ্চিটো বহুত আপডাউন হয়, কিয়নো এই আপডাউনটো বহুত কাৰণ হয়। প্ৰথমতে এতিয়া 2009 চনত এই বিটকয়ন ওলাইছিল তেতিয়া ইমান এটা ভেলু নাছিল, কিন্তু সময় বঢ়াৰ লগে লগে ভেলু আহি গ'ল, মানুহে ইয়াক মানে ভেলু দিব আৰম্ভ কৰি দিলে। আমাৰ যেনেদৰে বেংকৰ পইচাবিলাক আমি যিবিলাক পইচা ব্যৱহাৰ কৰিছোঁ সেইবিলাক চৰকাৰে এটা মানে নিৰ্ধাৰিত কৰি দিছে, এইটো 100 টকা নোট, এইটো 10 টকা নোট বা এইটো 500 টকা নোট, এইটো ভেলু থাকে এটা, সেইটো আমাক চৰকাৰে নিৰ্ধাৰণ কৰি দিছে। আৰু যিটো বিটকয়নৰ যিটো প্ৰাইচ, সেইটো মানুহেহে এইটো মানে এইটো বিশ্বাসৰেতো কৰি লৈছে, এইটো মানে ইমান প্ৰাইচ হ'ব লাগে, মানুহে মানে এইটো কৰোঁতে কৰোঁতে এইটো বস্তু প্ৰাইচ বাঢ়ি গ'ল। আজি যদি আপুনি গুগলত চাৰ্চ কৰে এটা বিটকয়নৰ প্ৰাইচ আপুনি বহুত দেখিব। আৰু সেই বিটকয়নটো বৰ্তমান আপুনি দেখিছে সেই বিটকয়ন বহুত ইলিগেল এনেকুৱা ধৰণৰ কামত আজিকালি সেই বিটকয়নবিলাক ব্যৱহাৰ কৰা হয়। আপুনি যদি গুগল পে' ফোন পে' দি আমাক পইচা পঠায় বা বেংকৰ পৰা আপুনি লেনদেন কৰে তেতিয়াহ'লে এটা বেংক থাকে মাজত, বুজিছে, বেংকে যদি কেতিয়াবা আপুনি ভুলতো ট্ৰেনজেকশ্যন কৰে তেতিয়াহ'লে আপুনি পইচাটো ৰিটাৰ্ণ কৰিব পাৰে। মানে আপোনাৰ তাত এটা মানুহ থাকে বা মাজত এটা সংস্থা থাকে বেংক বুলি, আৰু মানে বেংকৰ একাউণ্ট থাকিলে সেই মানুহজনক বেংকৰ পঠাব পাৰিব। কিন্তু বিটকয়নৰ তেনেকুৱা বস্তু, কিন্তু বিটকয়নৰ কোনো মাজৰ মানে বস্তুটো নাথাকে, মাজত কোনো মানুহ নাথাকে, মানে এই মানুহজনক পইচা দিলে এই মানুহজন ডাইৰেক্ট বা ধৰক আপুনি মোক বিটকয়ন কিবা পঠাব তেতিয়াহ'লে মাজত কোনো নাই। মানে ধৰি লওক আপুনি মই কিবা ভুলোঁ আপোনাক বিটকয়ন পঠাই পালোঁ, তেতিয়াহ'লে আপোনাৰ যেতিয়ালৈকে মানে মোক দিব ইচ্ছা নকৰে তেতিয়ালৈকে সেই বিটকয়নটো মই ল'ব নোৱাৰোঁ, কাকো মই কমপ্লেইন কৰিব নোৱাৰোঁ, কিন্তু ইয়াৰ মাজত কোনো নাই। কিন্তু বেংকৰ যদি পইচাটো কিবা ভুল হৈছে তেতিয়াহ'লে বেংকক মই ক'ব পাৰিম এইটো মোৰ ভুলতে গ'ল, তেতিয়াহ'লে মই এইটো পইচাটো ৰিটাৰ্ণ হোৱাৰ এটা সম্ভাৱনা থাকে। কিন্তু বিটকয়নৰ ক্ষেত্ৰত এইটো কোনো সম্ভৱ নহয়। আৰু বিটকয়ন যদি আপুনি এবাৰ যদি পঠাই দিছে সেই পঠা পইচাটো বহুত ভাৰ্চুৱেল হৈ থাকে, আপুনি কাক পঠাইছে কি পঠাইছে আপুনি কেতিয়াও মানে বেলেগ মানুহে এই বস্তুটো চাব নোৱাৰে সহজতে। এতিয়া কথা হ'ল আপুনি বা মই বিটকয়ন ইউজ কৰিব পাৰোঁ নেকি, আমি বিটকয়ন ইউজ কৰিব পাৰোঁ, মানে এটা বিটকয়ন আপুনি চাব গুগলত চাৰ্চ কৰি যাব এটা বিটকয়নৰ প্ৰাইচ যিমান আছে সেই প্ৰাইচৰ মূল্যত আপুনি ইণ্ডিয়ান পইচা দিব লাগিব। যদি আপুনি ইণ্ডিয়ান পইচা দিয়ে তেতিয়াহ'লে আপুনি বিটকয়ন কিনিব পাৰে, আৰু সেনেকৈ বৰ্তমান কিনা বেচা হৈ থাকে। আৰু সেনেকৈ আপুনি বিটকয়ন যদি কিনে তেতিয়াহ'লে আপুনি সেনেকৈ কিনিব পাৰিব, ইণ্ডিয়ান পইচা দিব লাগিব এটা বিটকয়নৰ প্ৰাইচত। আৰু সেই পইচাটো যদি আপুনি দিয়ে তেতিয়াহ'লে আপুনি সেই বিটকয়নটো কিনিব পাৰিব। আৰু সেই বিটকয়নৰ পৰা ইণ্টাৰনেটত আপুনি ইণ্টাৰনেটৰ থ্ৰুৱেদি সকলো বস্তু কিনিব লাগিব। যদি আপোনাৰ বিটকয়ন থাকে সেই বিটকয়নত আপুনি সকলো বস্তু কিনিব পাৰিব। যদি সকলোৱে একচেপ্ট নকৰে, যোনে যোনে একচেপ্ট কৰে বিটকয়নৰ প্ৰাইচটো একচেপ্ট কৰে, সেইবিলাক মানুহৰ পৰা আপুনি সেই যিকোনো বস্তু নহওক কিয় শ্বপিং হওক যি কৰে আপুনি সকলোবিলাক বস্তু আপুনি তাৰ পৰা কিনিব পাৰিব। ইণ্টাৰনেটৰ থ্ৰুৱেদি সেই বস্তুটো পইচাটো দেখা নাপায়, কিন্তু আপুনি ইণ্টাৰনেটত আপুনি মোবাইলত ইউজ কৰে বা ডেস্কটপতে বা কম্পিউটাৰতে ইউজ কৰে যেনেকৈ আপুনি সেইবিলাক জেগাত ইউজ কৰি মাত্ৰ সেই পইচাটো ইউজ কৰিব লাগিব, মানে বিটকয়নটো ইউজ কৰিব লাগিব। যিমান সেই মূল্য থাকে সেই মূল্যৰ হিচাপত আপুনি সেনেদৰে তাৰে মূল্য পাব, আপুনি যিমান মূল্য থাকে আজিৰ দিনত, আৰু সেই মূল্যৰ হিচাপত বস্তুটো আপুনি কিনিব পাৰিব। আশা কৰিছোঁ যাতে আপুনি বুজি পালে বিটকয়ন আচলতে কি বস্তু। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক বাটনত এটা লাইক কৰিব, আৰু যদি আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তেনেহ'লে আপোনাৰ মৰমৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। আজিলৈ ভিডিঅ'টোত এইখিনি, আকৌ এটা নতুন ভিডিঅ'ত আপোনাক লগ পাম বুলি আশা থাকিল। ধন্যবাদ, জয় হিন্দ।